Hi guys, Assalamualaikum, Namaskar, Welcome and Welcome back to my YouTube channel. Apnalo hokkolu ke punarbar mon notunta video le swagatam janaisu. Ahare hi sablo hokkolu bahut beshi bhal ase aru moru bhale apnalokor dwat blog tu start korisu eta ghorar pra karon moi kali rati aji rati mane joarte mo ghor thakilu to eta ghorote asu jamor parlor le amade da bahus to ভাবিলো ভিডিও ডিটা পা স্টার্ট কৰো বুলি এতিয়া 8:30 হৈছে মই উঠিলো অলপ ৰকি মুখছো ধলো আৰু এই ফুলজোপা ওচৰতে মানে আল্লাহ পাৰো ফটো চটো মাইলে ইমান বেছি ভাল লাগিছে না ফুলজোপা খুব ধুনীয়াকে ফুলি আছে আৰু ফটো মানে ইমান বেছি ধুনীয়া আছে না এতিয়া কোনো নাই ন উঠাও নাই মানে মিষ্টাল খানা কে খানা আৰু তুমি ফটো খানাই মাই দিবলে তো ভাবিছো মহলে আৰু বেছি ভাল লাগিলে মানে এই মই অলপ অলপ মাইলো আৰু বাকি দিকে যে এতিয়া মই ভাবিলোঁ এই ফুলজোপাৰ ওচৰতে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোকক চাব ফুলজোপা বুলি তো আপোনালোকক দেখি যাবলৈ কিমান ধুনীয়া ফুলি আছে আৰু এতিয়া মই যাওঁ বিচাৰিয়া পাৰি মেলি ৰেডি হওঁ সোনকালে আগে চাহ খাওঁগৈ তাৰপিছত বাকী কামবোৰ কৰিম আৰু আপোনালোকে চাই দিব ব্লগটো আৰু যিসকল নতুন আহিছে মোৰ চেনেলত আজি প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব একেবাৰে এতিয়া কৰি লওক দেই একেবাৰে নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিয়ক তেতিয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব আৰু প্লিজ শেয়ার করব তম শেয়ার করব লাইক করব কমেন্ট করে দিলাম ভিডিওটি শেয়ার করে ভালো তো বলো আমি ভিডিওটিকে আরম্ভ করো তো গাইস আমি এতিয়া চাহ খাম হেক কইবলে কল লাগিব লাগিব ভালে না হেল্ল' তুমি সাৰ পালা গুড মৰ্ণিং কিমান দেৰি হৈছা তুমি আজি মই উঠনি উঠিলো সেইকাৰণে ইমান ফটো চটো মাৰিব পাৰিছো বুজিলা উঠা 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 তো গাইজ চাহটা খালোঁ এতিয়া যাওঁ বিচাৰি নাপাৰোঁ উঠা নামৰ বিচনা পাৰিব লাগে সোনকালে সোনকালে যাব লাগে আজি মোৰ নেইল এক্সটেনশ্যনো আছে মেহেন্দিও আছে বাৰ বাজ জেগা বাৰ নেহি তেৰা বাজ জেগা আজ মেৰা পাৰ্লাৰত আহিব তাকো পাৰ্লাৰত আৰু বেলেগ কামো থাকিব অ' মা কি হ'ব আজি হা হ'ব আজ মেৰা কালিয়া আজ মেৰা কিয়া হ'গা কালিয়া এক্সটেনশ্যনো কৰিব নেইল মেহেন্দি আঁকিব প্লাছ তাৰপিছত পাৰ্লাৰত আহিব বাকী কাষ্টমাৰ থাকিব তো বেণ্ড বাজ যায় কামিৰা বেণ্ড বাজ যায় তো গাইজ মই চশমা লগাই ল'লোঁ এতিয়া ইমানেই মাথা বিষাইছিলে মোৰ এই চকুটো হেঁতেনকৈ বিষাইছে সেইকাৰণে গ্লাছখন পিন্ধি ল'লোঁ এইটো বন্ধ ল'লোঁ এইফালে মায়ে বনাই আছে এই শিঙৰা মাছ এইবোৰ আমাৰ বাৰীৰ ধনিয়া হয় যিবোৰ আবায়ে মানে কৰিছে তো এতিয়া আবাৰ কাৰণে মই হেৰি কৰোঁ টিফিনৰ কাৰণে ৰুটি খচু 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 ইমানেই মোৰ চকুটো আৰু এনেকৈ এইডোখৰ বিষাইছে ন যেনেকৈ মোৰ মানে আনকালে বিষ হয় তেনেকেই হৈছে কিন্তু বিষালেতো মোৰ প্ৰব্লেম হ'ব ন যিহেতু কাম আছে আৰু আজি কামটো মানে চকুটো প্ৰেছ কৰা কামেই আছে তলদেখা চকুটো এনেকৈ কৰি একদম একেৰাহে চাই এনেকৈ কৰা কামেই আছে তো আমি এতিয়া আমি নহয় মই ৰুটি বনাওঁ আৰু বাকী মায়ে কাম কৰি আছে বৌয়ে কিবা কিবি কৰি আছে মিষ্টাৰ হয় কাহি আছে পুৰা চাহ দিলোঁ মিষ্টাৰক চাহ এটা দিয়াৰ পিছত আজি মানে আমাৰ ঘৰলৈ মানে আজি ইনভাৰ্টাৰ এটা কিনিব যাব তো সেইটো কাৰণে আমি সোনকালে সোনকালে চব ওলাই লওঁ মানে মায়ে আৰু একা যাব তো বৌ অকল থাকিব ন মায়ে সেইকাৰণে সোনকালে ঘূৰি আহিব লাগিব সেইকাৰণে মাইক কৈছোঁ যে ময়ো অলপ অলপ কাম কৰি দিওঁ তয়ো অলপ অলপ কৰ সোনকালে হৈ যাব তেতিয়ালৈকে তো আবাক কাম আবাক য'ত কাম কৰি আছে তাত টিফিন দি যাব লাগিব আবাক তো সেইকাৰণে এতিয়া মই বনাওঁ ৰুটি লগ পাই আছোঁ সেই গাড়ী হৈ গ'ল আমাৰ ওলাই এতিয়া আমি যাওঁ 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 বোলো দেৰি আছে ঘাটে আছে বোলো মায়ে
আৰু এতিয়া মই এক্সটেনশ্যন কৰিবৰ কাৰণে ৰেডি হৈছোঁ ইয়াৰ পাছত ফাইনেল লুকটো চাওঁ এয়া ফাইনেল লুক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব দেই আৰু ক্লায়েণ্টৰ পৰাও আমি জানিম কেনেকুৱা লাগিলে আজি কামৰ কাৰণে মই মেহেন্দিৰ ভিডিঅ' কৰিব নোৱাৰিলোঁ সেইকাৰণে সেইটো দেখুওৱা নহ'ল আৰু নেইল এক্সটেনশ্যনৰ ভিডিঅ'টো আছে যে সেইটোকে আপোনালোকক দেখাইছোঁ এতিয়া আমি বলোঁ ক্লায়েণ্টৰ পৰা শুনিম কেনেকুৱা লাগিছে তাৰ আগতে আপোনালোকেও এটা কমেণ্ট কৰি দিয়ক কেনেকুৱা লাগিছে ভালে লাগিছে চাগে ন কমেণ্ট কৰিব দেই এতিয়া বলক আমি ক্লায়েণ্টৰ মুখেৰে জানো ক্লায়েণ্টৰ কেনেকুৱা লাগিছে তো গাইজ গুড মৰ্ণিং যোৱাকালি ৰাতি এখন বহুত বেছি খাবলৈ বোলে মানে আহি খাই বৰ সোনকালে উঠি খাইছিলোঁ আৰু সোনকালে মানে নহয় দেৰিয়ে হ'ল বৰ আহোঁতে আৰু যথেষ্ট মানে গা চাব বেয়া লাগিছিলে ন সেইবাবে আৰু এতিয়া মৰ্ণিং উঠিলোঁ আৰু বতৰটো ইমানেই বেছি বেয়া মানে পূৰা বৰষুণ বতাহ চব আহি গ'ল আৰু উঠা উলিয়াই থৈ গ'ল আঠটা বজি পাৰ হৈ গ'ল চাহ খালোঁ চাহ খাই এতিয়া মাছ ফ্ৰাই কৰিছোঁ আৰু মই এতিয়া ঘৰলৈ যাম চাগে সেইটো আপোনালোকে নেক্সট ব্লগত গম পাব কিয় যাম ঘৰলৈ এটা বিশেষ কাৰণ ঘৰৰ পৰাই যদি বিচাৰিছে সেই নাপাওঁ সেইটো লগাই লগ যাবলগীয়া হৈ গ'ল ঘৰলৈ তাৰপৰা নেক্সট ব্লগত গম পাব সেইকাৰণে ভিডিঅ'বোৰ চাব হা চাই থাকিলে সকলোবোৰ গম পাব তো এতিয়া মই মাছ ফ্ৰাই কৰি বিলাহী উলিয়াই থৈছোঁ বিলাহীকেইটা কাটোঁ কাটি মেলি কি কৰোঁ বনাওঁ সোনকালে তাৰপৰা ঘৰ যাবলৈ আছে আৰু ব্লগ সেই হৈ গ'ল বনাই মেলি আজৰি হ'লোঁ আৰু এতিয়া লগতে যাওঁ ঘৰলৈ ঘৰত গৈ পিনি আৰু নেক্সট ব্লগটো ষ্টাৰ্ট কৰিম ভাবিছোঁ তো ভাবিছোঁ আজিলৈ এইখিনিতে এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ আশাৰে সবলৈকে ভিডিঅ'টো শেষলৈকে চালে আৰু শেষলৈকে সবেই বহুত বহুত ধন্যবাদ যিসকল নতুন আহিছিলে মোৰ চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব বহুত স্পীড কৰি দিলোঁ বাৰু যি কি নহওক অহাকালি লগ পাম আৰু আপোনালোকে এতিয়া সদায় ভিডিঅ' দিবলৈ চেষ্টা কৰিম মানে ভাল ভাল ভিডিঅ' যাতে দিব পাৰোঁ সেইখিনি চেষ্টা কৰিম আৰু লগতে ধেৰ ছাবস্ক্ৰাইব কৰিব দেই আৰু শ্বেয়াৰ কৰিব তো আজিলৈ আহিছোঁ অহাকালি লগত নতুন ভিডিঅ' চাই দিব খালি দাস ব্লগছ বাই বাই